মই আকৌ এটা নতুন ৰেচিপি লৈ মোৰ ইউটিউব চেনেল ইউনিক মাজানিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইয়া দেখিছে নহয়, এটো বাৰু কি মাছ কওকচোন? এটা হোল মাছ। আজি এখন আঞ্জা বনাম আৰু কিহেদি কেনেকৈ বনাও আপোনালোকে চাই যাব। এয়া মই মাছখিনি কাটি পেলাই ধুই তাত মই হালধি আৰু নিমখ সানি লৈছোঁ। এয়া মই ধুনীয়াকৈ সানি লৈছোঁ মাছকেইপিচ, ওলাইছে ৬-৭ পিচমান মাছ। আৰু লগত মই লৈছোঁ এয়া লাও মিহিকৈ কুটি। এতিয়া আৰু লৈছোঁ মই বিলাহী এটা সৰুকৈ মিহিকৈ কুটি আৰু মটৰ লৈছোঁ কেইটামান। আৰু তাৰ লগত আনুষংগিক মই ধনিয়া পাত কেইটামান লৈছোঁ, শুকান জলকীয়া কেইটামান, মিঠি গুটি আৰু এটা পকা ৰঙা জলকীয়া। এতিয়া মই এই মাছখিনি মই বনাম। এয়া মই মিহিকৈ কুটি লোৱা লাওখিনি মই প্ৰেছাৰত দিছোঁ। মই অলপ সিজাই ল'ম, কেৰাহীত দিলে বহুত সময় লাগিব, গতিকে মই প্ৰেছাৰত অলপ পানী দিছোঁ, খুব বেছি পানী দিয়া নাই। এয়া মই প্ৰেছাৰত এনেকৈ লৈ মই ৩-৪টামান হুইচেল দি ল'ম। আৰু এয়া সানি লোৱা মাছখিনি মই ফ্ৰাই কৰিছোঁ তেলত, বেছি তেল দিয়া নাই, দেখিছেনে? মাছতো তেল আছে, গতিকে মই বেছি তেল দি ভাজি খাই ভাল নাপাওঁ, গতিকে অলপ কম তেলত মই ভাজিছোঁ। এইখিনি মাছ মই ভাজিম গোটেইখিনি। এয়া মই সিজাই লোৱা লাওখিনি হৈ গ'ল, ৩-৪টামান হুইচেল মাৰি ল'লোঁ। এইখিনি ভালকৈ সিজিছে, এয়া চাওকচোন, এয়া সিজিয়ে গৈছে ভালকৈ। এয়া মই কেৰাহী এটা পাতি তাত মই পিঁয়াজ আৰু শুকান জলকীয়া দিলোঁ, পাঁচফোৰণো দুটামান দিছোঁ, মিঠি গুটি আছিল। আৰু ইয়াৰ পাছত মই তাত মটৰকেইটা দি দিম। মটৰকেইটা দিয়াৰ পাছত মই ঢাকনখন মাৰি দিছোঁ। আপোনালোকে মাৰেনে বাৰু? কাৰণ ঢাকনখন নামাৰিলে উফৰি পৰে, ছিটিকি যায়। তাৰ পাছত মই বিলাহীখিনি কুটি লোৱা বিলাহীখিনি দি পেলাই মই ভালকৈ লৰাই দিছোঁ। এয়া মই ভালকৈ লৰাই দিছোঁ। তাৰপিছত মই আকৌ আপোনাৰ অকণমান তাত মই নিমখ দি দিছোঁ, কাৰণ নিমখখিনি দিলেহে বস্তুটো অলপ পমি যাব বিলাহীখিনি। নিমখখিনি দিয়াৰ পাছত মই আকৌ লৰাই দিছোঁ। এয়া ভালকৈ লৰাই দি মই এতিয়া ঢাকনখন দিছোঁ যাতে ভালকৈ সিজক। এয়া অলপ সিজিছে, এয়া চাওকচোন তেলখিনি বিৰিঙি আহিছে। আৰু তাত মই এতিয়াহে মই ৰংগুৰাখিনি দিছোঁ, প্ৰথমতেই মই ৰংগুৰাখিনি দি যোৱা নাই, ধৰি যাব পাৰে, মই পিছত ৰংগুৰাখিনি দিছোঁ। এয়া অলপ অলপ তেল বিৰিঙিছে, এনেকৈ মই ভালকৈ লৰাই দিছোঁ। এয়া বিলাহীখিনি কিছু পৰিমাণে সিজিছেই, এনেকৈ লৰাই থাকিব লাগিব যাতে তলত লাগি নৰয়। এয়া চাওক, এয়া চাওক, মই ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া আপোনালোকে ভালকৈ লৰাই থাকিব, কাৰণ যদি এইটো সময়ত লৰাই থকা নাযায় তেনেহ'লে তলত লাগি যাব পাৰে। এনেকৈ ভালকৈ লৰাই থাকিব লাগিব। জুইটো অলপ কমাই ল'ব, লৈ পেলাই এনেকৈ লৰাই থাকিব লাগিব। আৰু বিলাহীখিনি ভালকৈ ভাজিব লাগিব, যদি নাভাজে তেনেহ'লে কেঁচা কেঁচা হৈ থাকিব লাগিব। এয়া মই পকা জলকীয়াটো মই গোটাই দি দিছোঁ, কাৰণ চবেই বেছি জ্বলা হৈ যাব পাৰে, মই সেইটো কাৰণে জলকীয়াটো ভাঙি দিয়া নাই। তাৰপিছত মই সিজাই লোৱা লাওখিনি তাত দি দিলোঁ, মই লৰাই দিছোঁ গোটেইখিনি। এনেকৈ মই লৰাই দিছোঁ। দিয়াৰ পাছত এতিয়া মই ঢাকনখন মাৰি দিছোঁ যাতে উতলক ভালকৈ। এয়া চাওকচোন, দেখিছেনে? জোলখিনি ভালকৈ উতলিছে। এতিয়া মই উতলাৰ পাছতহে মাছখিনি দিব, তাৰ আগত মাছখিনি নিদিব। এয়া উতলাৰ পাছত মই মাছখিনি এপিচ এপিচকৈ মই দি গৈছোঁ। এয়া মই মাছখিনি দিছোঁ। মাছখিনি প্ৰথমতেই দিলে উতল নাহোঁতেই দিলে ভাল নালাগিব খাই। এতিয়া মাছখিনি দিয়াৰ পাছত অলপ সময় ভালকৈ উতলাব লাগিব, কাৰণ তেতিয়াহে মাছখিনি মাজৰ ভিতৰত ৰসখিনি সোমাই মাছখিনি ফুলিব আৰু খায়ো ভাল লাগিব। এয়া মোৰ হৈ গ'ল। জুইটো মই অফ, গেছটো মই অফ কৰি দিলোঁ। তাৰপিছত মই কেঁচা ধনিয়া পাতখিনি মই দি দিলোঁ। তিয়াই দিলোঁ। এয়া মোৰ হৈ গ'ল। এয়া খাবলৈ ল'ম আমি। এয়া চাওকচোন মাছৰ জোলকণ লাও দি কেনেকুৱা লাগিছে, লাও, বিলাহী, মটৰ আৰু লগত শ'ল মাছ। কেনেকুৱা লাগিছে বাৰু মোক জনাবচোন আপোনালোকে কমেণ্ট বক্সত। আপোনালোকেও বনাই চাগে, কিন্তু শ'ল মাছৰ লগত খোৱা জুতিটোৱে অলপ বেলেগ হয়। এয়া হৈ গ'ল। মোৰ ভিডিওটো আপোনালোকে চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব আৰু লগতে সাবস্ক্ৰাইব কৰিব।